हेलो मेड स्टूडेंट्स आज 15 लगत जिकोनो संख्यार सहजभावे पूरण करार एटा टेक्निक तुम्हालोकर लगत शेयर কৰিবলৈ চেষ্টা কৰিম। তোমালোকে ভিডিওটো আৰম্ভণিৰ পৰা শেষলৈকে চাবা। তোমালোকে বোৰ্ডত দেখা পাইছা মই কেইটামান এক্সাম্পল লৈছো। এই এক্সাম্পলখিনিৰ জৰিয়তে তোমালোকক মই দেখুৱাম যে 15 লগত সেকেন্ডৰ ভিতৰত যিকোনো সংখ্যাৰ পূৰণ কেনেকৈ কৰিব পৰা যায়। চোৱা প্ৰথমতে সৰু সংখ্যাৰ পৰা স্টাৰ্ট কৰিম, লাহে লাহে ডাঙৰ সংখ্যা লৈ যাম। ইয়াত এটা কথা মনত ৰাখিবা, যিকোনো সংখ্যাৰ 15 লগত শৰ্টকাট মেথডত পূৰণ। So 6 into 15 আমি কি কৰিম, যেটো সংখ্যা থাকিব তাৰ লগত শূন্য লগাই দিম। এটা শর্টকাট ট্রিক্স আৰু তাৰ কনসেপ্টটো ধাৰণাটো মই কৰ পৰা লৈছো এটো বুজাই দিম। তো 6 ৰ লগত শূন্য লগাই দিলে 60 হল আৰু এই 60 টোক আধা কৰিলে কি হ'ব 30 হ'ব। এই দুটা যোগ কৰি দিবা 90 হ'ব। তুমি পূৰণ কৰিছা 6 into 15 आंसर 90 পাবা। এতে 8 ৰ লগত 15 পূৰণ কৰিলে কি হ'ব, তুমি কি কৰিবা 8 ৰ লগত শূন্য লগাই দিবা আৰু যি পালা 80 পালা 80 ক আধা কৰিবা। লিখিলা প্লাস করিবা 120 হবো। তুমি ক্যালকুলেটরত পরীক্ষা করি চোৱা 8 into 15 is equal to 120। এবার 18 এর লগত 15 পূরণ করি চাম, কি করিম 18 এর হোফালে 0 লগাই দিম। ঠিক আছে, আর এই 180 হল, ইয়াক আমি আধা করিম, কি হবো 90 হবো। প্লাস করি দিয়া 270 হবো। তুমি পূরণ করি চোৱা ক্যালকুলেটরত 18 into 15 is equal to 270। ক্লিয়ার? এইবার 21 আৰু 15 পূৰণ কৰিলে কি হ'ব, আমি সিম্পলি কৰিম 21 ৰ লগত 0 এটা লগাই দিম। এতিয়া 210 ক আমি আধা কৰিলে কি পাম, 210 ক সিম্পলি তুমি আধা কৰিলে কি পাবা কোৱাচোন, 105 পাবা। এই 105 যোগ কৰিলে কি হ'ব 513। তুমি ক্যালকুলেটরত পৰীক্ষা কৰিছা 21 into 15 equal to 315। সিম্পল। 92 ৰ লগত 15 পূৰণ কৰিলে কি হ'ব, তুমি 92 ৰ পিছফালে এটা শূন্য লগাই দিলা। এবার এটক আধা কৰিলে কি হ'ব, 920 ক আমি যদি আধা কৰি দিও তেতে হল আমি কি পাম, লিখিলো আসুন 920 ক আধা কৰিলে কি হ'ব, ঠিক আছে আমি পাম 460 যোগ কৰি দিয়া কি পাবা শূন্য, ইয়াতে হ'ব 8, এই দুটো যোগ কৰিলে হ'ব 13, বাস 1380 হ'ব। তুমি 92 into 15 ক্যালকুলেটরত কৰিছা 1380 পাবা। 96 into 15 কৰিলে কি হ'ব 960, তাক তুমি আধা কৰি দিয়া ই কি হ'ব 960 আধা কৰিলে কি হ'ব তোমাৰ 480 হ'ব। 480 যোগ কৰি দিয়া কি হ'ব 0 4 13 আৰু 1 4, তো আমাৰ 1440 হ'ব। 96 into 15 কৰিলে তুমি ক্যালকুলেটরত পৰীক্ষা কৰিবা। এবার 122 into 15 কি হ'ব চোৱাচোন, 122 ক যদি আমি 15 লগত পূৰণ কৰো কি হ'ব 1220 দি দিলা সিম্পলি। এতিয়া এই 1220 ক তুমি আধা কৰিবা, কি হ'ব 610 হ'ব। যোগ কৰি দিয়া কি হ'ব 0381। এইটো হৈ গ'ল আমাৰ পূৰণ ফল। এইখিনি তোমালোকে নোট ডাউন কৰি লোৱা। এতিয়া মই ধাৰণাটো তোমালোকক বুজাবলৈ চেষ্টা কৰিম যে কোৰ পৰা কথাটো মই লৈ আহিছো। ওকে, এবার চ এতিয়া মই সৰুটোৰ পৰা আৰম্ভ কৰিছো। 6 into 15 যদি কৰা যায়, তোমালোকে তো জানা যে আমার যেটো কি আছে বিতরণ বিধি আছে। বিতরণ বিধি ক্লাস 8তো তুমি পাবা। 6 into এই 15 ক 10 plus 5 যদি কৰি দিও কি হ'ব, তোমালোকে চোৱা 6 into 10 60 হ'ব, প্লাস 6 into 5 কি হ'ব 30 হ'ব। কি হল আমার প্রথমতে 60, তার পিছত তার আধা 30। আমি কি কৰিছিলো যে 6 ৰ লগত এটা শূন্য লগাই দিবা আৰু যেটো পালো তাক আধা কৰিবা, যোগ কৰি দিলে কি হ'ব 90 হ'ব। এটাই নহল জানো ইয়াতে 90। এই যে আমার বিতরণ বিধির প্রক্রিয়া, যে বিতরণ বিধি যে আছে, এই বিতরণ বিধির পরে আমি এইটো ধাৰণা লৈছো। মোৰ ছাত্ৰ ছাত্ৰীসকল ভিডিওটো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।